গুড মৰ্ণিং এভৰিওৱান। আজি মোৰ বিশেষ দিন, সেইবাবে আজি লগাতকৈ অলপ বেছি সোনকালে উঠিলোঁ। আৰু মই সদায় উঠোঁতে, বিচনাৰ পৰা নামোতে মই ভগৱানৰ নাম লৈ নামোঁ। এইটো মোৰ হেবিট হয়। আৰু গোটেই ঘৰ চৰ মুচি মেলি ফ্ৰেছ হৈ মেলি বন্তি গছ আগবঢ়ালোঁ। এতিয়া মই ডিউটিলৈ বুলি ৰেডি হ'বলৈ ল'লোঁ। আৰু আজি চব নতুন পিন্ধিছোঁ দেই। আৰু চুটযোৰ কেনেকুৱা লাগিছে ক'ব। আৰু মই যোনটো ৱাচ পিন্ধিব লৈছোঁ এতিয়া, এইটো ৰাগা টাইটেনৰ হয়। এইটো মোৰ ছেল্ফ গিফ্ট হয়। আৰু এইটো মানে মই বহুত চাই আছিলোঁ, কিন্তু মানে সেই অনলাইন চাই আছিলোঁ। বাট মই এদিন ৰিলায়েন্স ষ্টোৰ যাওঁতে ডাইৰেক্ট তাত দেখিলোঁ, মানে একো ভাবিবলৈ নাই আৰু ডাইৰেক্ট লৈ লৈছোঁ আৰু। আৰু সেইটো মই বাৰ্থডেত পিন্ধিম বুলিয়ে ধুনীয়াকৈ সাঁচি থ'লোঁ। আৰু এতিয়া মোৰ ৰেডি হৈ গ'ল। আৰু ওচৰৰ দাদাজনে মোক জোকাৰি আছিলে আজি বাৰ্থডে বুলি, ছ' তেওঁৰ লগতো সেই তেনেকৈ কথা পাতি পাতি ওলাই থকা হৈছিলে। আৰু মই ৰেডি হৈ গ'লোঁ। আৰু এয়া মোৰ ফাইনেল লুক, কেনেকুৱা লাগিছে জনাব দেই। আৰু ৰুমৰ পৰা ওলাই মেলি অফিচ গ'লোঁ। অফিচ গৈ মেলি অফিচৰ কাম কৰি মেলি চাহ খাবলৈ সোমালোঁ। চাহ খাই ৰাতিপুৱা ৰাতিপুৱা গিফ্ট পাই গৈছোঁ, ভাল লাগি গৈছে আৰু মনটো। অফিচৰ ষ্টাফবিলাকে কেক এটা এৰেঞ্জ কৰিলে, চাহ কেক কাটি মেলি চাহ এটা খাই মেলি ৰুম পাওঁ মানে মোৰ 7:30 মানে হ'ল। তাৰপিছত আহি গা পা ধুই আকৌ খানা বনোৱাত লাগি গৈছোঁ। আৰু বহুত কেইজন মানুহ আছিলে, মানে 17-18 মানুহ আছিলে গোটেইখিনি মিলাই। কেম্পাছৰো কেইজনমানক মতা হৈছিলে আৰু তেনেকৈ মানে যতন নাছিলে তেনেকৈ। মইতো ছিংগলকৈ থাকোঁ ৰুমত, ছ' মোৰতো কুকাৰ বহুত সৰু। ওচৰ তেনেকৈ মানে কালেক্ট কৰি মেলি 3টা কুকাৰত পোলাও বনাইছোঁ। আকৌ এইফালে চিকেন নহয়, মটন, ক্ৰিমি মটন বনাইছিলোঁ। ছ' তেনেকৈতো এটা কেৰাহীত নহয়, সেইকাৰণে 2টা কেৰাহীত মটনটো বনাইছোঁ। তেনেকৈ মানে কৰি মেলি আৰু বজাৰখিনি মই অলৰেডি মানে আমাৰ কেম্পাছৰ ল'ৰাজনক আনি থ'ব দিছিলোঁ। তেহেঁতি ল'ৰা দুজন আছিলে, তেহেঁতি বজাৰ চজাৰ কৰি মেলি ৰেডি কৰি থৈছিলে। আৰু মানে পাচলিবোৰ যি যি প্ৰয়োজন হয় মানে সেইবিলাক তেওঁলোকে গুচাই মেলি ৰেডি কৰি থৈছিলে, হেল্প কৰিলে দেই সেই ল'ৰাকেইজনে। মানে সেই ল'ৰাকেইজনে বহুত হেল্প কৰিলে, তেহে নহ'লে ইমান সোনকালে চাগে নহ'লগৈ হ'লে। তাৰপিছত বনাই মেলি হৈ গ'ল। মই অফিচত ফোন, মানে ছাৰহঁতক ফোন কৰি দিলোঁ, খানা হৈ গ'ল, তেওঁলোকে আহিলে। আৰু আহি মেলি ৰৈ থাকিবলৈও জেগা নাই, সেইকাৰণে মানে খানাটো যেতিয়া হৈ যাব তেতিয়া মাতিম বুলি ক'লোঁ। খানা হৈ গ'ল, আহিলে। আহি মেলি প্ৰথমতে পোৱালি দুজনী আছিলে, তেওঁলোকক দি ল'লোঁ, নহ'লে শুই যাব পাৰে ন সৰু ছোৱালী। তাৰপিছত তেহেঁতি খোৱাৰ পিছত ছাৰহঁতক দিলোঁ, তেওঁলোকক একেলগে ছাৰ্ভ কৰি মেলি খাই বৈ ধুনীয়াকৈ। তেওঁলোক যোৱাৰ পিছত আমি কেম্পাছৰ বাকী থকাবিলাকে খাই ল'লোঁ। লাহেকৈ খাই লৈ ইমান তেনেকৈ চাফা নকৰিলোঁ, কাৰণ বহুত টাইম হৈ গুচি গ'ল, মানে আপোনাৰ 12টাই বাজিবলৈ হ'ল। ত' তেনেকৈ আকৌ নেক্সট দিনাখন মোৰ আকৌ ডিউটি আছিলে, ছ' সেইকাৰণে মানে মই বস্তুবিলাক তেনেকেই ৰাখি থ'লোঁ অকণমান মানে ওপৰে ওপৰে চফা কৰি। আৰু দিনটো তেনেকেই মানে স্পেচিয়েল দিনটো তেনেকেই পাৰ কৰা হ'লোঁ। বাই বাই।